ৰাজ্যত অব্যাহত আছে চোৰাংকাটৰ ৰমৰমীয়া বেহা আৰু আজি খালনা বনাঞ্চলিক বিষয়াৰ নেতৃত্বত যোৱা এটা বনকৰ্মীৰ দলে খালনা ৰেঞ্জৰ সমীপৰে যি শালবাৰী বনখণ্ডৰ অন্তৰ্গত কালিভেটি বা বুজন পৰিমাণৰ চোৰাংকাঠ জব্দ কৰিছে আৰু পোনে পোনে দেখুৱাইছোঁ এয়া কাঠ লালি পমা এয়া কাৰ্বি পাহাৰৰ পৰা চোৰাংভাৱে সৰবৰাহ কাঠ এক গোপন স্থানত লুকুৱাই ৰাখিছিল ইয়াৰে স্থানীয় কোনো হয়তো কাঠ ব্যৱসায়ীয়ে আৰু সেই খবৰ লাভ কৰি খালনা বনাঞ্চলিক বিষয়াৰ নেতৃত্বত যোৱা শালবাৰী বিট অফিচৰ বনকৰ্মী দল আৰু খালনা ৰেঞ্জৰ বনকৰ্মী দলে গৈ এই বুজন পৰিমাণৰ কাঠখিনি জব্দ কৰিছে আৰু যিহেতু এই অঞ্চলটোত কাৰ্বি পাহাৰৰ সীমান্তৱৰ্তী অঞ্চল এই অঞ্চলটোত চোৰাংকাঠৰ যি বেহা পূৰ্বৰ পৰা চলি আছে কিন্তু বন বিভাগেও বিভিন্ন সময়ত অভিযান চলাই এই যি বন ধ্বংসৰ যজ্ঞ তেনেকৈ অভিযান চলাই কিছু ৰোধ কৰিছে তাৰ মাজতে একাংশই কিন্তু বিভিন্ন পন্থাৰে কিন্তু এই ব্যৱসায় চলাই আছে আৰু এই কাঠখিনি ইয়াৰ পৰা অন্য ঠাইলৈ সৰবৰাহ কৰিবলৈ অনা নাছিল কাঠখিনি আনি এখন ফাৰ্নিচাৰ দোকানত ৰাখি তাৰ পৰা ফাৰ্নিচাৰ বনাই সেয়া বিক্ৰী কৰাৰ যো জা চলাইছে বুলি আমি ইয়াৰ স্থানীয় এক গোপন সূত্ৰৰ পৰা আমি গম পাইছোঁ আৰু যিহেতু আজি যিটো বনাঞ্চলিক বিষয়াৰ নেতৃত্বত যোৱা দল সেই দলটোৱে এয়া অভিযান চলাই এই বুজন পৰিমাণৰ কাঠখিনি জব্দ কৰিছে আৰু আমি সেই বনকৰ্মী দলটো ইয়াত আছে আমি তেওঁলোকৰ পৰা কিছু মন্তব্য ল'ম আৰু তাৰ সমান্তৰালকৈ দেখুৱাইছোঁ এনেদৰে বুজন পৰিমাণৰ কাঠ আজি বন বিভাগে জব্দ কৰিছে আৰু দীৰ্ঘদিন ধৰি এই অঞ্চলটোৰ পৰা বিভিন্ন ঠাইলৈ কাঠ সৰবৰাহ হৈ আছে কিন্তু তাৰ মাজতে বন বিভাগেও সষ্টম হৈ সেই বন দস্যুৰ বিৰুদ্ধে অভিযান চলাই বহু কাঠ জব্দ কৰিবলৈ সক্ষম হৈছে যিহেতু আজি আপোনালোকে এক খবৰ লাভ কৰিছে চোৰাং কাঠ লুকুৱাই থোৱা হৈছিল ক'ত কেনেকৈ পালেগৈ কাঠখিনি কাঠখিনি আমাৰ ৰেলত ছাৰ নিদকোঁতে আমি গৈ চালনা আৰু চালবাৰী ভিতৰৰ ষ্টাফ মিলি গৈ এই কালিভেটি পালোঁ কালিভেটি এঘৰ মানুহত এইটো কাবি আলঙৰ ফালৰ পৰা অহা মাল এইটো মানুহৰ ঘৰত মানে ষ্টক কৰি থোৱা অৱস্থাত এই কাঠখিনি পালোঁ কি কাঠ এইখিনি লালি বমা মূল্যৱান মূল্যৱান অঁ মূল্যৱান মানে ইয়াত 30,000 ওপৰত হ'ব কাবি বাবা কাবি বাবা মাল হ'ব এইটো কাৰ হয় গম পাইছে নেকি গম নাপাওঁ সেইটো কাৰ কিন্তু থোৱা অৱস্থাত আমি পাইছোঁ কিন্তু মালখিনি কাবি আলঙৰ নিশ্চয়কৈ এই কাঠখিনি কাঠ হয় বন বিভাগৰ লোকে এই মুহূৰ্তলৈকে অৱগত নহয় কিন্তু আমি এক গোপন সূত্ৰৰ পমখেদি গম পাইছোঁ ইয়াৰ স্থানীয় লোকৰ কিছু লোকৰ পৰা গম পাইছোঁ যে এই কাঠখিনি জনৈক শ্বহীদুল বুলি এজন লোকৰ বুলি তেওঁ কাঠৰ ফাৰ্নিচাৰ দোকান আছে আৰু তাতে তেওঁ হয়তো এইবোৰ কাঠ চোৰাংভাৱে অনা কাঠ তেওঁলোকে বিভিন্ন ফাৰ্নিচাৰ নিৰ্মাণ কৰি বিভিন্ন ঠাইলৈ বিক্ৰী কৰিছে আৰু এনেদৰে দেখা গৈছে এই সীমান্তৱৰ্তী অঞ্চল কাৰ্বি আলঙৰ সীমান্তৱৰ্তী অঞ্চল খালনা উত্তৰাঞ্চল খালনা বনাঞ্চলিক বিষয়াৰ অন্তৰ্গত যি এই এলেকা আছে এই এলেকাৰ অঞ্চলটো দাঁতিকাষৰ অঞ্চলৰ পৰা কাঠ চোৰাংভাৱে সৰবৰাহ কৰি আছে একাংশ বনদস্যুৱে আৰু নিশাৰ ভাগতো তেওঁলোকে কৰে কিন্তু বন বিভাগৰ সষ্টম হৈ থকা এই মুহূৰ্তত বা বিগত কিছুদিন ধৰি কিন্তু তেনেকুৱা কাৰ্যকলাপ বন্ধ হৈ আছে কিন্তু তাৰ মাজতে ইয়াৰ স্থানীয় একাংশ কাঠ বেপাৰী সেইসকলে কাঠ অন্য ঠাইলৈ সৰবৰাহ নকৰি ইয়াতে তেওঁলোকে কাঠ আনি কাৰ্বি পাহাৰৰ পৰা কাঠ আনি ফাৰ্নিচাৰ নিৰ্মাণ কৰি পৰৱৰ্তী সময়ত সেয়া অন্য ঠাইলৈ সৰবৰাহ কৰিছে বিক্ৰী কৰিছে আৰু এক অবৈধ কাৰ্যকলাপ চলাই থকা পৰিলক্ষিত হৈছে আৰু আজি শেহতীয়াকৈ খালনা বনাঞ্চলিক বিষয়াৰ নেতৃত্বত যোৱা বনকৰ্মীদলে এই বুজন কাঠখিনি জব্দ কৰিবলৈ সক্ষম হয়।